হেল্ল' ফ্ৰেণ্ডছ, গুড মৰ্ণিং। তোমালোকে মোক থাৰ্ড ছেমৰ নোটছ বিচাৰি আছিলা, গতিকে মই ক'ব বিচাৰিছোঁ যে থাৰ্ড ছেমত তেনেকৈ নোটছ নাই। যিখিনি আছে মই সেইখিনি দিছোঁৱেই, গতিকে তোমালোকে প্লিজ কিতাপ পঢ়িবা, নোটছ বিচাৰি নাথাকিবা। মই মানে চেনেলটো মই ডিলিট কৰিম বুলি ভাবি আছোঁ, কিন্তু মানে মই ডিলিট কৰিব পৰা নাই, মানে ইমান নোটছ বিচাৰি আছে। আৰু মোৰ মানে এক্সাম, আমাৰ ফৰ্থ ছেমৰ এক্সাম হোৱাৰ আগতো মোক মেছেজ কৰিছে ছেকেণ্ড ছেমৰ যোৰহাট নৰ্মেল স্কুলৰ ভণ্টি এজনীয়ে যে তোমাৰ ছেকেণ্ড ছেমৰ তোমাৰ ইউনিট ইংলিছৰ নোটছ পাইছোঁ তোমাৰ ইউটিউব চেনেলটোত। আমাৰ এদিনো ক্লাছ হোৱা নাই ইংলিছৰ, গতিকে তোমাৰ সেইখিনি আমি পঢ়িব পাৰিম নে নোৱাৰিম, যে সেইখিনি পঢ়িলেই হ'বনে, আৰু সেই নোটছখিনি পঢ়িয়েই এক্সাম দিছে, আৰু সেই নোটছখিনি ঝুম্পা মেমে দিছিল, আৰু নোটছখিনি বনাওঁতে কষ্ট হয়, আৰু মই এনেকৈ ইউটিউবত দি দিবলৈ ভাল লগা নাছিল, কিন্তু তো বিচাৰিছিল আৰু তেওঁলোকে যে পঢ়ি পেলানি এক্সাম দিছে নোটছখিনি। তো মই ভাবোঁ যে মেমে গম পালে বহুত ভাল পাব, আৰু সেইকাৰণে মই নোটছখিনি আচলতে ইউটিউবত শ্বেয়াৰ কৰিছিলোঁ বিচাৰি থকাৰ কাৰণে। কিন্তু এটা কথা মই কওঁ যে কিতাপ পঢ়িবই লাগে, কিতাপ পঢ়িলেই হ'ল চব। কিতাপ নপঢ়াৰ কাৰণে আমি আচলতে নোটছ বিচাৰি থাকোঁ, সেইটো নহয়। আৰু মোৰ ওচৰত মই যিখিনি আছে মই সেইখিনি দিছোঁ। থেংক ইউ।